জঙ্গে হেটাক কি তরিম কিংবা মরিম বুঝছে কাকুটি পুতেকর চাকরি পয়ার প্রতিবার আমি আত্মজা দিয়ার কার্যসূচী গ্রহণ করি নাহিব কিন্তু মানে এনেও কামটো করতে আপনার সহায় লাগিলে হেতেন অকলে করব নোৱাৰি ওয়া কিয় সহায় নকরি আপনার মূরে কথাবোৰ একদম মিলি যায় হে মানে হেৰি হল এই জলকিয়া দুটা জারি আনিছো মই মানে আমার তাতে দীপক বুলি এটা থাকে সি বুদ্ধিটো দিলে হে আমার এল ডি এ বুড়ার উৎপাতত যে থাকিব নোৱাৰি তাক কলো ভোকো লাগিছে এনেকৈ শুকান চিৰা আৰু পানী খাই থাকিব নোৱাৰি নহয় আজি তাক ভালকৈ সুধিব লাগিব মায়ে তাক সঁচাকৈ পইচা পঠিয়াইছে নে নাই কি কথা কয় হে কিমান ইংগিত দিবলৈ চেষ্টা কৰিছো কাহি কাহি তৎপৰ নাই আপুনি গমেই নাপায় বুজিয়ে নাপালে এৰা নহব এইখিনি টকাৰে আজি মোৰ টার্গেট ফিলআপ নহব এইখিনি টকাৰে আজি মোৰ মাইকী মানুহজনী প্ৰয়োজনখিনিকে পূৰণ কৰিব নোৱাৰিম মোৰখিনিতো আছেই এই নহব আৰু দেই এনেকৈ হেৰি আজি বতৰ ভাল নেকি চাহ একাপ দিয়কচোন হেৰি যাত্ৰা হ'ল নে নাই যাত্ৰা কিহৰ যাত্ৰা মানে ফাইল চাইল চুবলৈ পালে নাই এ ক'ত চুবলৈ পাইছোঁ হে যিয়ে আহিছে চিধা বুঢ়াৰ ওচৰলৈ যায় মোলৈ কেৰাহীকেও নাচায় হেৰি মোৰ কাম নাই নেকি হে আৰে তাৰমানে আপুনি ফাইল চুবলৈকে পোৱা নাই নেকি ফাইল মানে তাৰ পিয়নটোৱে চাৰিখনমান ফাইল লৈ আনিছিল এই টেবুলত থকা ফাইল কেইটামান দেখুৱাই মোক ক'লে যে সেই তাৰ পৰা নাম্বাৰটো দিয়ক মই লগালগ নাম্বাৰটো দি দিছোঁ সেইটোৱে আজিৰ দিনটোত কাম কৰিলোঁ অঁ সেইটোৱেতো ফাইলৰ প্ৰথম পাৰ্ট আপুনি ৰাখি থ'ব লাগিছিল কাক ৰাখি থ'ম হে দাদা চাহ কাপ দিয়ক অঁ ফাইল কেইটা অ' তাৰমানে সি আপোনাৰ পইচা আৰু মানুহটোৰ পইচা দুয়োটাই খাই দিলে হা এই পইচা খোৱা কথাবোৰ মই একদম বুজি নাপাওঁ মই ফাইলটোৰ নাম্বাৰটোহে দিলোঁ তাত আকৌ কিহৰ পইচা আৰে তাতেইতো পইচা এইবাৰৰ পৰা যদি আপোনাৰ ওচৰলৈ ফাইল আহে আপুনি ফাইলটো থৈ যাবলৈ ক'ব নহ'লে দেৰিকৈ নিবলৈ ক'ব তাৰপাছত যদি পিয়নে কেনেবাকৈ ফাইলটো নিবলৈ আহে আপুনি ফাইলৰ মালিকক মাতিছে বুলি ক'ব বাছ কাম হৈ গ'ল মোক সেইবোৰ পইচা নালাগে বিনা কষ্টত এনেকৈ পইচা লয়নে মোক সেই জলকীয়াকেইটাই যে কাম নকৰিলে সেইটোহে বেছি খং উঠিছে হেৰি 200 টকা খৰচ কৰিছিলোঁ হে হেৰি ডুপ্লিকেট মাল নেকিহে সেইকাৰণে কামত দিয়া নাই কিজানি তাকে ইয়াক আজি ঘৰত গৈ দি আছোঁ ঘৰৰ মালিকটোক ঠগিছে এৰা জলকীয়াটোৱে মোকো কমখন লতিগতি কৰোৱা নাই নহয় হেৰি মই গৈ থাকোঁ হে ঘৰত মাইকী মানুহজনী আছে নহয় তেওঁক আকৌ প্ৰয়োজনখিনি যদি বজাৰ কৰি নিদিওঁ মোৰ পিঠিত পিটন পৰিব হ আপুনি থাকক মই আহিছোঁ আচৰিত মানুহে পইচা খোৱাৰ কথাটো ইমান সহজতে কেনেকৈ ক'ব পাৰে এনেকুৱা অফিচত কাম কৰা মানুহবোৰ বৰ নিৰ্লজ্জ নেকি দাদা লিখি থ'ব দৰমহা পালে দিম এইখিনিতে এইখিনিতে বুলি দেখোন ক'ৰবাতহে পালোহি তাকেতো আহোঁতেতো ঠিকেই আহিছোঁ আমিতো এড্ৰেছ মতেই আহিছোঁ ইমান সোমাই ঘৰ ল'লে অহা যোৱা কৰিবলৈ অসুবিধা নহ'বনে এ ইমানখিনি কষ্ট কৰিছোঁ যেতিয়া এইকণনো কি কথা অৱশ্যে যদি কামটো সোনকালে হৈ যায় ঘৰলৈ সোনকালে যাব পাৰিম জানো এয়াই শেষ ভৰসা মই কৈ থকা নাছিলোনে যে গামোচা মানপত্ৰ এইবোৰেৰে পেট নভৰে বুলি ভাগ্য ভাল যে মোমায়েকে সময়ে সময়ে ল'ৰা ছোৱালীকেইটাৰ দায়িত্ব ল'লে বুলিহে নহ'লে তাহাঁতৰো অৱস্থা পানীত হাঁহ নচৰাৰ দৰেই হ'লহেঁতেন যিখিনি কথা মই জানোৱেই সেইখিনি কথা মোক কৈ কি লাভ কৈ মনটোকে অলপ শান্তি পাওঁ বৰ ভাগৰ লাগিছে এইটোৰ মাত শুনিলে আজিকালি মোৰ কিবা গাটো পুৰিবহে ধৰে ।
বৰ ধুনীয়া বাঁহী বজাইছে হে। এই টিভি চেনেলবিলাকে আজিকালি বহুত সুবিধা দিছে, তাতে বজাবগৈ, বহুতে সহায়ো কৰে। এনেকৈ বাটত বহি বজাই থাকিলে কিডাল পাব? দিবলৈ মন আছিল যদিও নোৱাৰিলোঁ, মানে নানিলোঁ। এই 20 টকাকে লওক। আপুনি ভুল কৰিছে ডাঙৰীয়া, পইচা বিচাৰি মই বাঁহী বজোৱা নাই, চখতে বজাইছোঁ। হয় নেকি? ইচ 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 ইচ, বেয়া নাপাব দেই, মানে গোটেইবোৰ প্ৰফেচনেল হৈ গ'ল নহয়। আজিকালি মানুহে বিন পইচাত উগাৰ টাউনে মাৰে। আমাৰ এইজনে বিনা পইচাত জীৱনটোৱে পাৰ কৰিলে। পিছে আহিছে বা ক'ৰ পৰা, যাব বা ক'লৈ? আহিছোঁ গোলাঘাটৰ পৰা। আচলতে কেইদিনমান থাকিবৰ কাৰণে ভাড়া ঘৰ এটা লাগে, হোটেলততো থাকিব নোৱাৰোঁ। বিশেষ একো নালাগে, মাত্ৰ কিবা এটা হ'লেই হ'ল। তাৰমানে ভাড়া ঘৰ বিচাৰি আহিছে? হয়, হেমন্ত কাকতি নামৰ মানুহ এজনৰ ভাড়া ঘৰ আছে বুলি এজনে ক'লে, তাকে বিচাৰিছোঁ। আছে, খালি আছে। মই জনাত কেঁচা ঘৰো আছে, পকা ঘৰো আছে। সৰু সুৰা কিবা এটা হ'লেই হ'ল, নহ'লে সাধ্যই নুকুলাইগৈ নহয়। হ'ব দিয়ক, কাকতিক পিছে এতিয়া লগ নাপাব, মোৰ ঘৰতে বহিব, চাহ অকণমানো খাব। চাহ কিন্তু মই এনেই নুখুৱাওঁ দেই, বৰ সুন্দৰকৈ বাঁহী বজাই শুনাব লাগিব। বৰ ভাল লাগি গ'ল দেই, ব'লক ব'লক, বেছি দূৰ নহয়, ব'লক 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 আহক। পূজালৈ বাকী এদিন আছে। সৰু থাকোঁতে আঙুলিৰ মূৰত গণতি কৰিছিলোঁ, পিছত কলেজ পালোঁ যেতিয়া হিচাপ একদম পাক্কা হৈ গ'ল। পূজা মণ্ডপত ধুনীয়া ধুনীয়া ছোৱালীবিলাকে লোৱা ৰঙা নীলা বেলুনবিলাকক আলপিনেৰে ফুটাই কম ফূৰ্তি লাগিছিল নে? সেইবোৰ কথা ভাবিলে মনটো একেবাৰে নষ্টালজিক হৈ পৰে। আৰা চাহ কাপ দিয়াহে, শুনিছা? নাই, পুৰণা হ'লো নহয়, পাত্তা নিদিয়াই হ'ল। আগতে অফিচৰ পৰা আহি বেগ থ'ব নাপাওঁৱে, চাহ আহি হাজিৰ। এতিয়া আকৌ কেইবাবাৰো চিঞৰাৰ পিছতহে আহি পাব। এই মোন অফিচৰ পৰা আহি পোৱা নাই যে। ভালেই হৈছে, ফুল ডেডিকেশ্যনত কাম কৰক। এইখিনি সময়ত বা আকৌ কোন আহিল? শান্তিৰে থাকিব নিদিয়ে, ঘাঁহ অলপ পাগুলিব নিদিয়ে, এই কিবা বোলে নে কথা অলপ পাগুলিব নিদিয়ে। যদি ছোৱালী দিবলৈ অহা মানুহ হয় নহয়, তেতিয়াহ'লে 2 লাখ মাৰি ইয়াৰ পৰা উলিয়াই দিম। অশান্তি কৰি মাৰিছে। আৰা চাহ পিছত দিবা দিয়া, কোনোবা আহিছে। নমস্কাৰ। নমস্কাৰ, কাক বিচাৰিছে? হেমন্ত কাকতি আপুনিয়ে নেকি? হয়। তাৰমানে আপোনালোকে ভাড়া ঘৰ বিচাৰি আহিছে? হয় হয়, কেইদিনমান থাকিবৰ কাৰণে ভাড়া ঘৰ এটা লাগে। কেইদিনমান? আরে, কেইদিনমান থাকিবলৈ কেনেকুৱা ঘৰ লাগে? আৰু মোৰতো এইখন হোটেল নহয় না, যিমান দিলেও এমাহৰ কাৰণে থাকিবই লাগিব। তাতকৈ এটা কাম নকৰে কিয়, আপোনালোকে হোটেলতে নাথাকে কিয়? আমি হোটেল ল'ব নোৱাৰোঁ নহয়, ইমান দাম। আমাক কেইদিনমান, মানে এমাহো লাগিব পাৰে। মুঠতে কাম নোহোৱালৈকে মই ঘূৰি নাযাওঁ, কিবা এটা হেস্ত নেস্ত কৰিহে যাম। অৰে, আপোনাৰ কথাবিলাক বুজি পোৱাত মোৰ অসুবিধা হৈছে। হেস্ত নেস্ত, তাৰমানে কাজিয়া কৰিব নেকি? চাওক, মই মানুহটো বৰ শান্তিপূৰ, এই কিবা বোলে শান্তিপ্ৰিয়। নাই নাই নাই, কাজিয়া পেচালে এইবোৰ একো নহয়, আপুনি চিন্তা কৰিব নালাগে। আচলতে আমি কিবা খবৰ এটা লৈ যাওঁ বুলি আহিলোঁ। বেয়া নাপাব। বাইদেউ, আপুনি কৰে কি আৰু ক'ৰ পৰা আহিছে? কি কৰে বুলি ক'লে আচলতে ক'বলৈ অলপ দিগদাৰ হয়। বহুতে শিল্পী বুলিও কয় আৰু বহুতে আৰ্টিষ্ট বুলিও কয়। শিল্পী, আৰ্টিষ্ট? আৰে, শিল্পী হৈ মোৰ ঘৰত থাকিব? শিল্পী ৰাখিব পৰাকৈ মোৰ ভাড়াঘৰটো ইমান ভাল নহয় নহয়। এবাৰ এজন শিল্পীক ইয়াতে ৰাখিব বিচাৰিছিলোঁ, তেওঁ দেখিয়ে ক'লেতো এইবিলাকত গৰু ৰখাও যোগ্য নহয়, সেই বুলি কৈ গুচি গ'ল। ক'বই দিয়কচোন, এদিনত 1 লাখ টকা ঘটে। মানুহে তেনেকৈ কয়হে, মই কিন্তু তেনেকৈ কেতিয়াও ভবা নাই। আৰু আচলতে ইমানবোৰ টকা মই দুবছৰেও ঘটিব পাৰোঁ নে নোৱাৰোঁ সন্দেহ। কিহৰ শিল্পী, বহুতে আপোনাক বাঁহী বজোৱা মানুহ বুলি কয়। বাঁহী বজাওঁ কাৰণেতো বাঁহী বজোৱা মানুহ বুলি কয়, তাত দুখ কৰিবলগীয়া কিটো আছে? হয় নেকি? ঠিক আছে, আপোনালোক ইয়াতে থাকক, মোৰ কোনো আপত্তি নাই। সেইফালে হেৰি ঘৰটো আছে, তাত আপোনালোকে আৰামছে থাকিব পাৰিম। নোৱাৰে,
কারণ তাত পানি পড়ি আছে সেইফালে রুম আছে মাহে 2000 টাকা এমাহর এডভান্স মোক আগতীয়াকৈ দিব লাগিব 2000 টাকা এরা কি করা আহিলু যেতিয়া থাকিম ইয়ার পৰা পিছু কি না যাও এয়া লোক চিন্তা নকৰিব আপুনি খালি ব্রেক না মারিব এনেকৈ ব্রেক মারুতে মারুতে আপোনাতকৈ তলৰ মানুহে সরকারি পেনশন খাই আৰামত বহি আছে আৰু আপুনি চাই থাকোতেই গল আ হ'ব হ'ব কাজিয়া নকৰিব সেইফালে রুম এটা আছে তাতে থাকিব পাৰিব আজি পৰা থাকিব নেকি হয় আজি পৰা থাকিম আচ্ছা ঠিক আছে তালৈকে বলক ফার্নিচার টানিচার সব আছে তাতে সোমাই লওক তাৰপিছত যিমান মন যায় কাজিয়া কৰিব আহক বলা বলো ঐ কাকতি ভাতর কথা কিন্তু নেপাহরিব অনুরোধ করিলে নে আদেশ দিলে সে 200 টাকা লৈছে জানেনে একোটা কামতেই নিদিলে 200 টাকা জ্বালা বিক্রি করছি তারমানে একেবারে জ্বালা নাই আপনি সেবর বুঝি না পাব ভাড়াঘর আগবহাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস হরলিক্স নিহার জ্যাসমিন হিমালয়ান নিম ফেস ওয়াশ পার্লে হাইড অ্যান্ড সি মহিন্দ্রা ব্লেজো BS4 ফিউয়েল স্মার্ট CRDE কা ফায়দা গ্যারান্টি কে সাথ সানফেস্ট মারি লাইট সাহ করে সম্পূর্ণ নাইল শ্যাম্পু রূপা ফ্রন্ট লাইন ইয়ে আরাম কা মামলা হে অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফ 65 রুপিস কে এঙ্কর হোয়াইট টুথপেস্ট কে সাথ ডোরিটস ডাইনাশোপ SBI লাইফ পালস ক্যান্ডি কুইকার ওটস ফুয়েল ফর দ্য রিয়েল ফিট অফিসার চয়েস নেসলে ম্যাগি এয়ারটেল পোস্টপেড প্রমিস আর কালাহিট ওরে বড়া দেউ বড়ানি আহে বলে হে আজি আকো আহি ওরে কথা কি নাহিল নহয় আহিব ওলাইছিলে এনেতে ঘরত বড়ালি মাছ এটা ললে বেপারীর পড়া বোয়ালি মাছটো এইটো আহিবলে বোলে দুখ লাগিল সেই কারণে নাহিলে আচ্ছা সেই কারণে রাতির ভাতটো ঠুচিবর কারণে আহিলে ওরে ভালদরে গধূলি হওয়াই নাই এরি কাকতি তেনেকৈ কিয় কয় হয়নে খাওনো কিমান কম আপুনি দেখোন এইকেইদিন দেখিয়েই আছে যদি বেয়া পাইছে নালাগে দিয়ক ঘৰত খোৱা বস্তুৰ অভাৱ হোৱা নাই ৰান্ধিবলৈহে এলাহ আজি কিন্তু শেষবাৰৰ বাবে কাইলৈৰ পৰা কিন্তু নহ'ব আপুনি বৰ নিৰ্লজ্জ মানুহে এতিয়াৰ পৰা ভাতকেইটাৰ কাৰণে খাপ পিটি বহি থাকিব নবহোঁ অঁ সেই নহয় এই ভাড়া বিচাৰি মানুহে এহাল আহিছিল নেকি পালে নে নাই অলপ পালোঁ ভাড়া ঘৰ ল'লে কিয় সুধিলে নহয় হে মোৰ ঘৰত বহুৱাই চাহ তাহ খুৱাই পঠিয়াইছো অঁ তাৰমানে আপোনাৰ চিনাকি মানুহ কিন্তু আপোনাক চিনি পাওঁ বুলিতো নকলে চিনাকি নহয় বাটতে লগ পালো কিবা ভাল লাগি কলে আচ্ছা কিবা আরে কাক মহিলা গৰাকীক এই বয়সত এইবিলাক ভাল নেদেখি হে কি কথা কয় হে মই মানুহজনীৰ মুখলৈ চাবলৈ সময়ে নাপালো অন্য কথাত মন দি থাকোঁতেই গ'ল হে ভগৱান কি অসভ্য মানুহে ৰাম মই অসভ্য নহয় হে আপুনিহে অসভ্য কথা এষাৰ কওঁ কোনোবা ফালে পোনাই মই মানে সেই মানুহজন দহোটীয়াৰ মুখলৈ চাই থাকোঁতেই গ'ল কি বাঁহী বজায় হে শুনিলে শুনি থাকিব মন যায় অঁ কিবা বাঁহীৰ কথা কোৱা যেন শুনিছিলোঁ তামাম বজায় হে কোনোবা বোলে গায়কৰ লগতো বজাইছে কেছেট নে কি সেইবিলাক যে তাতো বজাইছে বোলে আচ্ছা সেইবাবে শিল্পী বুলি কৈছিলে কথাবোৰ ক্লিয়াৰ কৈ নক'লে নহয় কিন্তু কিয় আহিছে সেইটো গম নাপাওঁ সোধাই নহ'ল নহয় নাম ঠিকনা সেইবোৰ গম পালোঁ তাৰপিছত তেখেতৰ বাঁহী বাদন শুনিলোঁ বাকী কথা পাহৰিয়েই গ'লোঁ বৰ প্ৰাণ ঢালি বজায় দেই অঁ আৰু এটা কথা গম পালোঁ মানুহজনৰ আহিবলৈ ইচ্ছা নাছিল ঘনীয়াকৈ জোৰ কৰি লৈ আহিছে কম সময়তে বহুত কথা গোটালেহে কিন্তু আপোনাৰ কথা বৰ বিশ্বাস কৰিব নোৱাৰি বিশ্বাস কৰে নকৰে সেইটো আপোনাৰ কথা মই দহোটীয়া ঘৰৰ পৰা আহোঁ এই বাঁহী বজোৱা শুনি আহোঁ অলপ অঁ কোনটো ঘৰত বা আছে এই অলপ দিন আগতে নন্দিতা যে আছিলে সেইটোতে এটা কথা কিন্তু মই এতিয়াই কৈ দিছোঁ দেই একো স্কেণ্ডেল নুলিয়াব দেই কি যে আজে বাজে চিন্তাবোৰ কৰি থাকে নহয় ঠিক আছে মই আহিছোঁ বাৰু অঁ কাকতি ভাতৰ কথা কিন্তু নেপাহৰিব অনুৰোধ কৰিলে নে আদেশ দিলে বাঁহীৰ সুৰে টানি লৈ গৈছে নে কিবা বেলেগ সুৰে টানিছে সময়তহে গম পাম অ ভাতৰ কথা তেওঁক কৈ থওঁ নহ'লে যিহে ডেলিভাৰী দি থৈ গৈছে খাব নাপালে মোকে টেটুত চেপি মাৰি পেলাব অৱশ্যে মানুহটো খুৱাই বেয়া নালাগে দুটা মানুহে খায় আৰু অকল দাদা কল দাদা আ দীপক দীপক অ কল দাদা অ অ ৰবা মই বাথৰুমৰ পৰা ওলছো ৰবা অ বহাচোন তুমি মই যাই আছো
বাপরে বাপ, তোমাক আজিকালি দেখতেই গুছি হ্যাঁ। চুলিখিন দীঘল হয়ে গেল নাকি আপনার? এই নকপা গোটাই বড় ভিজি থাকে, চুলিকেইডাল বড় দিগদার পাও। ইমান নগহিব, চুলি সরিব যিকেইডাল আছে। ঠাট্টা কৈছ? আচ্ছা তোমার চাকরি কি হ্যাঁ? চাকরি ৰাতিপুৱা ওলাই যাওঁ, গধূলি সোমাওঁ। আপুনি সেইকাৰণেতো মোক দেখা নাই পোৱা। ইমান কাম নহয়, চাকৰি তাতে ছেক্ৰেটেৰিয়েটত নহয় জানো? আচ্ছা অফিচত তোমাৰ কিহৰ ইমান কাম? আ অৱশ্যে কথাটো হয়ো, নতুন মানুহ পালি পুৰা হতৈ। আমাৰ পুলিচ ডিপাৰ্টমেণ্টৰটো চোৱা, নতুন মানুহ পালি পুৰা বাধে। আচ্ছা তুমি কি আহিলা? অহ মই আহিলোঁ মানে হেৰি নহয়, এই দীপক আছে নেকি আপোনাৰ ইয়াত? দীপক আৰু মোৰ ৰুমত কিয় থাকিব? সি মানেশ্বৰৰ পইচা দি এছ কৰিব পাৰিছিতো, সি তাৰ ৰুমত থাকে। অফিচৰ পৰা আহিও বাহিৰৰ পৰা চাইছো তাৰ ৰুমটো তলা মৰা। তলা মৰা? কিন্তু মানেশ্বৰটো থাকিব লাগিছিল। মোক সেইবোৰ মানেশ্বৰ চানেশ্বৰ নালাগে, মোক দীপকক লাগে, লাগে মানে এতিয়াই লাগে। দীপকে কিবা গণ্ডগোল কৰিছে নেকি? ডাঙৰ গণ্ডগোল কৰিছে, সি ডুপ্লিকেট জলকীয়া মোক দিছে, তাক মই এৰাত নাই। সি 200 টকা লৈছে জানেনে, একোটা কামতেই নিদিলে। 200 টকাত জ্বালা বিক্ৰী কৰিছে, তাৰমানে একেবাৰে জ্বালা নাই? আপুনি সেইবোৰ বুজি নাপাব, সি মুঠতে মোক বহুত ডাঙৰ ঠগন এটা দিছে। মোকো ঠগিছে হা, 2000 টকা সি আনি পেলাই মোৰ আগত দেখাইছি, তাৰ বোলে খুচৰা নাই, সেই বুলি সি মোৰ পৰা 500 টকা নিছিল। অ আজিকালি দিয়াৰ নাম গোন্ধে নাই, মোৰ মুখামুখি হবাই সি ভয় কৰে। হেৰি কোন আহিছেনো? জানো ইয়াত আমাক চিনি পোৱা মানুহ কোন ওলালে? মোৰ লগত সেইবোৰ নহব, সুদাই নেৰো তাক মই। জলকীয়া স্কেণ্ডেল, ৰেহাই দিয়াত নাই। ঠিকেই কৈছ, ওৰা 200 টকা জলকীয়াৰ স্কেণ্ডেল এৰি নেট বেয়া, ময়ো এৰাত নাই 500 টকাৰ কেলেংকাৰী। ক'ত যাব পাৰি, ৰাতিও আহিম তাৰ ওচৰলৈ। আৰে যাব ক'ত, তাক মই বিচাৰি উলিয়াই হ'লেও কিবা এটা দি আছো, আপুনি চাব তাক, সি মোক ঠগিছেতো। কল দাদা গৈ থাকোঁ দিয়ক, অফিচৰ পৰা আহি বৰ ভাগৰ লাগে হে, যাওঁ। অঁ তাক যদি লগ পায় মোক লগ কৰিবলৈ ক'ব, আৰু নহ'লে তাক মই কি কৰোঁ আপুনি চাই থাকক। বঢ়িয়া বঢ়িয়া, য জালা কেলেংকাৰী, এইটোতো মোৰ মাথাই ঢুকি পোৱাৰ বাহিৰত জীৱনত বহুত কেলেংকাৰী কথা শুনিলোঁ। নাৰী কেলেংকাৰী, ৰোজ ভেলি কেলেংকাৰী, শাৰদা কেলেংকাৰী, এলুচি কেলেংকাৰী, কিন্তু জলকীয়া কেলেংকাৰীটো শুনা নাছিলোঁ। এইটোতো কোনোবাই ফুচফু যেন পাইছোঁ, ঘৰত আছেনে? হেৰি কোন আহিছেনো? জানো ইয়াত আমাক চিনি পোৱা মানুহ কোন ওলালে? অ মালিকজনো হ'ব পাৰে। অ আছো আছো, সোমাই আহক। কিনকিনিয়া বৰষুণত ঘৰ উটি যায়, কাহি বাতি ভাতৰ চৰু পানী তুতি যায়, কিনকিনিয়া বৰষুণত ঘৰ উটি যায়, কাহি বাতি ভাতৰ চৰু পানী তুতি যায়, যে কৰো হাই হাই আছি বৰ পাই না, বিছনাৰ ওপৰত সেই মাছে জপিয়া। কপৰ বজন আমাৰ অৱচন, ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ, ভাড়াঘৰ আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাছ, হৰলিক্স, নিহাৰ জেচমিন, হিমালয়ান নিম ফেচ ৱাশ, পাৰ্লে হাইড এণ্ড চি, মহিন্দ্রা ব্লেজো BS4, ফিউয়েল স্মার্ট CRDE কা ফায়দা গ্যারান্টি কে সাথ, সানফিস্ট মারি লাইট সাহ করে সম্পূর্ণ, নাইল শ্যাম্পু, রূপা ফ্রন্ট লাইন, ইয়ে আরাম কা মামলা হ্যায়, অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফ, 65 রুপিস কে এঙ্কর হোয়াইট টুথপেস্ট কে সাথ, ডোরিটস, ডাইনাসোর, SBI লাইফ, পালস ক্যান্ডি, কুইকার ওটস, ফুয়েল ফর দ্য রিয়েল ফিট, অফিসার চয়েস, নেসলে ম্যাগি, এয়ারটেল পোস্টপেড প্রমিস আর কালাহিত।